নমস্কাৰ বন্ধুসকল, মোৰ নাম জুন আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল। আপোনালোকে এৰোপ্লেন মুড কৰি কেনেকৈ ইণ্টাৰনেট কৰিব পাৰে তাকে আপোনালোকক যাতে মই সহজ উপায় দিম। আৰু এক নম্বৰত হ'ল আপোনালোকে ডাটাটো অন কৰক। ডাটাটো অন কৰাৰ লগে লগে এৰোপ্লেন মুডটো দবাই দিয়ক। তাৰপিছত আপোনালোকে চিধা ফোনত আহি পেলাই মাৰক *##, তাৰপিছত মাৰক 4636, তাৰপিছত মাৰক আকৌ ###, তাৰপিছত আপোনালোকে ডিছপ্লেত দেখিছে আপোনাৰ 5টা আপোনাৰ অপশ্যন আছে। আপুনি এনেকৈ চবতছে ফাৰ্ষ্টত যাব, ফুল ইনফৰমেশ্যনত যাব। ইনফৰমেশ্যনত গৈ পেলাই আপুনি তললৈ আহি থাকিব। তললৈ আহি কিনে আপুনি দেখিছেনে টাৰ্ণ অন ৰেডিঅ', তাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰা দিলেকে অলপ টাইম ৰখিব। এয়া চাওক, আপোনাৰ মোৰ আহি গ'ল। ওপৰলৈ চাওক, এৰোপ্লেন মুডটো ছাইডত দেখিছেনে? আপোনাৰ পাৰ ছেকেণ্ড মোৰ মানে কিমানকৈ আপুনি ডাটা কাটি আছে দেখিছে। এতিয়া আপোনাক মই দেখাই আছোঁ ইউটিউব চলাই। এয়া চাওক, মোৰ আপোনাৰ এৰোপ্লেন মুড হৈ আছে, তেওঁ আপোনাৰ ইণ্টাৰনেট চলি আছে। চ' যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব এণ্ড কমেণ্ট কৰিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।